Hello everyone, welcome back to my channel. কি খবৰ সকলোৰে আশা কৰো সকলোৰে ভালে আছে। ফুৰিবলৈ আহিছো, ক'ত ফুৰিবলৈ আহিছো হেয়া কৈ আছো। মানে খুব ধুনীয়া প্লেস হয়, খুবেই ধুনীয়া হয়, নতুন এটা জেগালে মানে লগৰবিলাক খুবেই ফুৰি আছিলে সেই জেগাটোলে। খালি মোৰ অহা হোৱা নাছিলে, মই আহিমকে আছিলো তো বন্ধবিলাক মিলাব পৰা নাছিলো। তো ফাইনেলি বন্ধবিলাক মিলিলে পূজাৰ বন্ধত এনেকৈ ঘূৰিবলৈ আহিছোঁ আৰু লগতে যোনটো জেগালৈ গৈ আছোঁ সেইটো একচুৱেলি মেঘালয় এৰিয়া হয়। তো মেঘালয় ৱেষ্ট খাচী হিল। তো একচুৱেলি আপোনালোকে গুৱাহাটী হৈ এনেকৈ জৰাবাদ হৈ তেনেকৈ শ্বিলং হৈ ৰাস্তাটো ল'ব পাৰে, আৰু যিহেতু মোৰ ঘৰ বকত হয় সেইবাবে মই দুধনৈ ৰাস্তাটো চইচ কৰিলোঁ। মানে দুধনৈৰে মোৰ ওচৰ হয়, দুধনৈৰে হ'লে 160 মান হ'ব, আৰু জেগাডোখৰ হ'ল নংষ্টন। তো আপোনালোকো দেখিব নংষ্টন, ময়ো দেখিম, আপোনালোকো দেখিব। ব্লগটো চাই থাকক আপোনালোকে। দেখিছে আৰু ৰাস্তাবিলাক কি ধুনীয়া হয়, পূৰা পাহাৰ হয়, পূৰা ইপিনে এনেকৈ পাহাৰ। তো খুব ধুনীয়া ৰাস্তা হয় আৰু লোকেশ্যনটোও খুব ধুনীয়া বুলি শুনিয়ে আছোঁ। লগৰবিলাকো পূৰা কৈ আছে জেগাডোখৰ খুব ধুনীয়া হয়। তো গৈ মেলি চাই লওঁ। গাইজ, আশা কৰোঁ মোৰ হতে আপোনালোকে জাৰ্ণিটো চাই ভাল পাব, উপভোগ কৰিব আৰু এনজয় কৰিব এই জাৰ্ণিটো। তো বলক মোৰ হতে নংষ্টনলৈ। ইয়াত আছে দুটাকৈ ৱাটাৰফল, বলকচোন চাওঁগে। গাড়ী পাৰ্কিং কৰিলোঁ, তো গাড়ী পাৰ্কিং কৰি মেলি এতিয়া ৱাটাৰফল যাম, চালাঙৰ চাইমানা ৱাটাৰফল। তো এনেকৈ ওপৰেৰে যাব লাগিব। তো এতিয়া আমি জাৰ্ণি ষ্টাৰ্ট দিওঁ, এনেকৈ খোজকাঢ়ি যাওঁ এতিয়াকৈ। আৰু এনেকৈ লগত কিবাকিবি লৈ লৈছোঁ, দুটামান লৈও বনাম লগতে তেনেকৈ পাৰ্ক কৰি থৈ দিলোঁ। তো এতিয়া আমি খোজকাঢ়ি গৈ আছোঁ, লগতে মানে এক্সাৰচাইজ কৰা সেইবোৰ লৈ আহিছোঁ। মানে আমি ভাৰী তাৰি একো লৈ অনা নাই, ইয়াতে মানে বহি দিম সেইকাৰণে এইটোৱে লৈ আনিলোঁ। আৰু ৱাটাৰফলৰ অকণমানকৈ চাউণ্ড শুনিছোঁ, চাউণ্ডটো শুনিছোঁ খুবেই ভাল লাগিছে। গৈ মেলি চাওঁ কি হয়, লগতে আপোনালোকক কিপ ৱেইটিং কৰি থাকক। আৰু খোজকাঢ়ি যিহেতু আহিলোঁ ন, ভাগৰে ধৰিলে। এয়া মা, আমি মানে গোটেই ঘৰৰ ফেমিলি আহি গৈছোঁ পূৰা। মানে আমি পূজা চব বাদ দি দিছোঁ। আহোঁকৈ অহা হোৱা নাছিল, যিহেতু ঘূৰিয়ে লওঁ ফাৰ্ষ্ট, আৰু ঘূৰি মেলি গৈ লাহে ধীৰে পূজা চাম আৰু কি। কেমেৰা, তাৰপিছতে আৰু খোৱা বস্তু, এনেকৈ পানী বটল, চাহ তাহ লোৱা হৈছে, আৰু এইপিনে কেমেৰামেন। তো এনেকৈ এতিয়া আমি জাৰ্ণি ষ্টাৰ্ট দিওঁ। লগতে মই লৈছোঁ এইটো পালছৰ পেকেট, সেইদিনা চিটি চেণ্টাৰত যাওঁতে গুৱাহাটীৰ। তো এনেকৈ পালোঁ পালছৰ পেকেট। তো এনেকৈ যাওঁ এতিয়া খোজকাঢ়ি অলপ। এনেকৈ পূৰা আহি আছে পানী। আমি মেইন পইণ্টলৈ গৈ আছোঁ, মেইন পইণ্ট পোৱা নাই। তো সেইকাৰণে আমি খোজকাঢ়িয়ে গৈ আছোঁ। মেইন পইণ্টটো চাব লাগিব ন, তো এনেকৈ নৰ্মেলি চাই নাযাওঁ। তো মেইন পইণ্ট কষ্টই হওক, মেইন পইণ্ট চাই যাওঁ। আহোঁতে দুধনৈ হয়, আহোঁতে যোনে মানে টাৰ্ণিং ভাল পায়, পূৰা পাহাৰ ভাল পায়, আৰু একো পলিউশ্যনেই নাই ইয়াতে, যেনেকৈ আমাৰ ৱাটাৰফলৰ নামৰ লগতে লোকেশ্যনটো দি দিম, আপোনালোকে আহিব চাবলৈ।
মই মানে দেখি পুৰা ভাল লাগি গৈছে পুৰা আপোনালোকো চাগে ভিডিঅ'টো দেখিয়ে ভাল পাইছে আৰু লগতে ভাবি আছে চাগে আহুকে তো আপোনালোকো প্লেনিং কৰিব পাৰে গাইজ দেখিছে ইমান ধুনীয়া ৱাটাৰফল তো বলক আৰু ওচৰলৈকে যাওঁ ধুনীয়া ৱাটাৰফল হয় আৰু আপোনালোকে খুব ধুনীয়া মজা কৰিব পাৰে আপোনালোকে আহিব ইয়ালে আৰু আপোনাৰ romantic place or music in your place guys আমি এনেকে পুৰা কি কম এতিয়া আপোনালোকক পুৰা এনজয় কৰি আছো আপোনালোকে ৱাটাৰফলটো চাই থাকে খুব ভাল পাইছে নিজানো পাই কেনেকৈ পাইছে মই হ'লে খুবেই ভাল পাইছোঁ ৱাটাৰফলটো দুটামান ৰিলো বনালোঁ তেনেকৈ আপোনালোকে ৰিলবিলাকো চাব আৰু ইপিনে ভাইটিয়ে পূৰা চশমা লগাই পূৰা আৰু ফটো মাৰি আছে ইপিনে আৰু ইপিনে মা কেনেকুৱা লাগিছে তো মাৰ বোলে বহুত ভাল লাগিছে তো আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব আৰু মই পূৰা শাৰী চাৰী পিন্ধি পূৰা হেৰি বনাই দিলোঁ ৰিল বনাই দিলোঁ দুটামান তো এনেকৈ চাই আছোঁ আৰু চাবলৈ বাকী আছে এতিয়াতো আমি চালাঙত আছোঁ আৰু নংষ্টনলৈ যাবলৈ বহুত বাকীয়ে আছে আৰু এতিয়াতো 10টাই বাজিলে তো চাই থাকক এনেদৰে এতিয়া আমি ব্ৰেকফাষ্ট কৰিম ৱাটাৰফলৰ নজাৰা চাইছে এয়া দেখিছে ৱাটাৰফল আৰু লগতে গল্লা আৰু ব্ৰেড अच्छा लगा इतना अच्छा लगा ये मम्मी है ये पापा है ओके बाय बाय नाइस टू मीट बाय गाइस इमान धुनिया वाटरफल देखालो আপোনালোকেতো লাইক এটা প্লেও নিশ্চয়তো দিব পাৰেই ন তো লাইক এটা দি দিব আপোনালোকে গাইজ চাইমানা ৱাটাৰফলটো কেনেকুৱা লাগিলে প্লিজ আপোনালোকে কমেণ্ট কৰি জনাব আৰু আপোনালোকে যদি আহিমকে ভাবি আছে হয় আপোনালোকে শ্বিলং হৈ যাব নহ'লে আপোনালোকে দুধনৈ নহ'লে বকৰে হৈ আহিব পাৰে বাট মানে ৰ'দটো একদমেই বেয়া হয় একদম নেৰ হয় বাট যোনটো দুধনৈ হয় সেইটো মানে শ্বিলঙত যেনেকৈ গ'লে নেশ্যনেল হাইৱে হয় ন দুধনৈতে আহিলেও সেইটো নেশ্যনেল হাইৱে হয় যে তো ডাঙৰ হয় ৰাস্তাটো তো সেইপিনে দুধনৈ হৈ আহিব পাৰে বকৰে হৈ আহিলে অকণমান নেৰ হয় ৰাস্তাটো তো ভিডিঅ'টো চাই চাগে বহুতে ভাল পালে মানে ৱাটাৰফলটো চাই চাগে বহুতে ভাল পালে তো কমেণ্ট কৰি জনাব আপোনালোকে কেনেকুৱা পালে আৰু নেক্সট আৰু এটা যে ৱাটাৰফল থকা বুলি ক'লোঁ সেইটো একচুৱেলি আমাৰ নাযাওঁ আৰু মানে বহুত ভাগৰ লাগিছে আৰু ওচৰতে হয় বাট আমি নংষ্টনলৈ যাব লাগিব যিহেতু সেইকাৰণে আমি এতিয়া আৰু নাযাওঁ আৰু কেতিয়াবা আহিলে যাম আৰু মানে তো এইটো চালোঁ ন এইটোৱে মানে বহুত ভাল লাগিলে আৰু সেইটোৱে নগ'লোঁ আৰু অলৰেডি আমাৰ বহুতখিনি টাইমো পাৰ হ'ল তো এতিয়া বলক মোৰ সৈতে আপোনালোকক নংষ্টনলৈ এতিয়া আমি পালোঁ চালাং তো এয়া চালাঙৰ ভিউ এতিয়া মানে মেইন টাউনত আছোঁ এতিয়া চালাঙৰ গাইজ আমি নংষ্টিং এতিয়ালৈকে পোৱা নাই জাৰ্ণি কৰিয়ে আছোঁ কি ধুনীয়া ৰোড এনেকৈ পাহাৰৰ মাজে মাজে এনেকৈ গৈয়ে আছোঁ তো আৰু আছে 20 কিলোমিটাৰ তো পাই যাম সৰু সৰু পাহাৰ মানে পাহাৰৰ ওপৰত পাহাৰ সৰু সৰু টিকলু তাৰপিছতকৈ আৰু আছে গছ নোহোৱা পাহাৰ তো আপোনালোকক দেখাম ধুনীয়াকৈ ব্লগটো চাই থাকক এতিয়াকৈ আকৌ যাওঁ
উঠি দিওঁ গাড়ীত এতিয়া আৰু আমি 20 কিলোমিটাৰ জাৰ্ণি কৰিম তো 20 কিলোমিটাৰ বাকী আছে তো চাই থাকক আপোনালোকে গাইজ আমি আহোঁতে এনেকৈ কি ধুনীয়া লোকেশ্যন পালোঁ তো ৰখি দিলোঁ ইয়াতে অকণমান নজাৰাটো উপভোগ কৰোঁ বুলি তো ইয়াতে আছে ৱাটাৰফলো আছে সৰুকৈ এটা ৱাটাৰফল আছে এনেকৈ কি ধুনীয়াকৈ ৱাটাৰফলটো আছে আৰু লগতে ইপিনে লোকেশ্যনটো চাওক আপোনালোকে কি ধুনীয়া লোকেশ্যন ইপিনে পাৰেই হৈ দিওঁ আৰু তো এনেকৈ লোকেশ্যনটো কি ধুনীয়া হয় ইয়াৰে লোকেশ্যন আৰু ইপিনে তলত পুৰা গাড়ী ধুই আছে দেখিছে আৰু ইপিনে যিহেতু ৰ'দটো আৰু ইপিনে চাইনবৰ্ডটো দেখিছে এইটো হ'ল চিধা গ'লে তুৰা যায় আৰু তুৰা যাবৰ কাৰণে 208 কিলোমিটাৰ মানে ইয়াৰ পৰা তুৰা যাবলৈ তো এনেকৈ কি ধুনীয়া এনেকৈ ৱাটাৰফলটো হৈ মেলি এনেকৈ দেউতা আৰু মায়ে পূৰা বহি লৈছে এনেকৈ পূৰা চাহ খাই আছে কি খাই আছে চাহ খাই আছে আৰু বুনিয়া ভুজিয়া আৰু কণী তো এনেকৈ ৱাটাৰফলটো চাই এনেকৈ পূৰা বহি লৈছে দুয়োটাই এনেকৈ খাই আছে তো সিপিনে আৰু কেমেৰা মানে ব্যস্ত ভাইটি আৰু গাইজ ফাইনেলি আমি নংষ্টন আহি পালোঁ এতিয়া আৰু ক'তো ওলাইকে নাযাওঁ তো ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিম আৰু নেক্সট ব্লগত আপোনালোকে নংষ্টঙৰ পৰা দেখিব কি ধুনীয়া এটা ৱাটাৰফল ফেনিয়া ৱাটাৰফল এণ্ড এছিয়াৰ ভিতৰত ছেকেণ্ড লাৰ্গেষ্ট কি আছে ইয়াতে নংষ্টন এছিয়াৰ ভিতৰত ছেকেণ্ড লাৰ্গেষ্ট তো ব্লগটো কণ্টিনিউ ছেকেণ্ড ব্লগত আপোনালোকে পাই যাব তো টেক কেয়াৰ বাই বাই